গঠন হল মহিলা সাংবাদিকৰ মঞ্চ অসম মহিলা সাংবাদিক ফোৰাম। অসমৰ মহিলা সাংবাদিকসকলক সংঘবদ্ধ কৰাৰ উদ্দেশ্যে গুৱাহাটী প্ৰেছ ক্লাবত গঠন কৰা হয় মহিলা সাংবাদিকৰ এখন মঞ্চ। অসম মহিলা সাংবাদিক মঞ্চ নামেৰে আত্মপ্ৰকাশ কৰা এই মঞ্চ গঠনৰ উদ্দেশ্যে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ জ্যেষ্ঠ কনিষ্ঠ মহিলা সাংবাদিকসকল একত্ৰিত হৈ নিজৰ মতামত ব্যক্ত কৰে। বৈঠকৰ আৰম্ভণিতে কৰ্মক্ষেত্ৰত বলাৎকাৰ আৰু হত্যাৰ বলি হোৱা কলকাতাৰ চিকিৎসকগৰাকীৰ স্মৰণত এক মিনিট মৌনতা অৱলম্বন কৰা হয়। বৈঠকত অংশগ্ৰহণ কৰা কেইবাগৰাকীও সাংবাদিকে নিজ নিজ কৰ্মক্ষেত্ৰত সন্মুখীন হোৱা অভিজ্ঞতা আৰু প্ৰত্যাহ্বানৰ বিষয়ে মত ব্যক্ত কৰি বিভিন্ন ধৰণৰ পৰামৰ্শ আগবঢ়ায়। লাহোৱাল মহাবিদ্যালয়